অসম আৰক্ষীৰ এছ আই 1987 বেটছৰ সতীৰ্থ সন্মিলন সপৰিয়ালে লগ হল 87 বেটছৰ সকলো আৰক্ষী বিষয়া। গীত মাত গাই সকলোৱে কৰিলে আনন্দ স্ফূৰ্তি। ৰোমন্থন কৰিলে অতীতৰ স্মৃতি। যেতিয়া গণেশ এই দিছপুৰ কেপিটেলৰ ভিতৰত বম ব্লাষ্ট হৈছিলে তেতিয়া মোৰ দিছপুৰ থানাত পোষ্টিং আছিলে। হাগ্ৰামা মহিলাৰী যাক মই এৰেষ্ট কৰিছিলোঁ তাৰ নাম তেতিয়া থেবলা বড়ো আছিলে। মই বহুত ৱাৰ্ণিং পাইছিলোঁ, মোৰ ঘৰত বহুত ৱাৰ্ণিং পাইছিলে, যাৰ ফলত মই গুৱাহাটী চিটিতে চাকৰিত জইন কৰি চিটিৰ পৰা অৱসৰ ল'বলগীয়া হ'ল। তো মোক ইয়াৰ ডিজিপি তেওঁ লিখি দিছিলে যে এই ল'ৰাটোক কেতিয়াও গুৱাহাটীৰ পৰা বদলি কৰিব নালাগে। যিটো সময়ত অসম অগ্নিগৰ্ভা হৈ আছিল সেই সময়ত 1987 চনত এদল যুৱকে যোগদান কৰিছিল অসম আৰক্ষীত। লক্ষ্য আছিল শান্তিৰ অসম গঢ়াৰ। আৰু আজি 36 বছৰৰ পিছত প্ৰথমবাৰৰ বাবে একেলগ হৈছে 1987 চনত এছ আই হিচাপে যোগদান কৰা এইসকল আৰক্ষী। মহানগৰীৰ গড়চুকৰ কুমাৰ গ্ৰীণ ৰিজৰ্টত সপৰিয়ালে আহি ইজনে সিজনৰ লগত অতিবাহিত কৰিলে সময়। প্ৰথমে সকলোৱে শ্ৰদ্ধা জনালে অকাল মৃত্যুক আঁকোৱালি লোৱা সতীৰ্থক। তাৰ পিছত চলিল চিনাকি পৰ্ব। এই সতীৰ্থ সন্মিলনত গীত গাই আনন্দ স্ফূৰ্তি কৰিলে সকলোৱে। সোঁৱৰিলে তাহানিৰ দিনৰ কথা। ভাবিব নোৱাৰে, অভাৱনীয়। আমি প্ৰায় সুদীৰ্ঘ 36 বছৰ কালৰ পিছত আজি আমি একগোট হৈছোঁহি সতীৰ্থ সন্মিলন। অসমৰ বিভিন্ন স্থানৰ পৰা, শদিয়াৰ পৰা, ধুবুৰীৰ পৰা আমাৰ সতীৰ্থসকল আহি ইয়াত গোট খাইছেহি। সকলোৱে, কিছুমানৰ পৰিবাৰো আহি ইয়াত গোট খাইছেহি। আমি সকলোৱে নিজক আকৌ 36 বছৰ, কিছুমানক আমি চিনিয়েই পাহৰি গ'লোঁ। তাৰে ভিতৰত আমাৰ 92 আমাৰ সতীৰ্থ আমি হেৰুৱাইছোঁ। বহুত আনন্দিত হৈছোঁ আমি যে গোটেই সকলোবিলাক আমাৰ অতীত ইয়াত লগ পাইছোঁ, গতিকে অতি আনন্দিত। তাৰ লগতে আমাৰ পৰিবাৰসকলো আহিছে। 87 বেটছটো প্ৰায় মানে আমি উগ্ৰবাদীৰ লগতেই সদায় মোকাবিলা হৈ আছিলে। আমাৰ বহুত আমাৰ প্ৰাণ আহুতি দিলে, গতিকে আমি তেওঁলোককো আজি স্মৰণ কৰিছোঁ। আৰু মুঠতে ক'বলৈ কোনো ভাষা নাই, আজি ইমান আনন্দিত হৈছোঁ আমি। কোনোজনে এই সতীৰ্থ সন্মিলনত কবিতা পাঠ কৰি সকলোকে আপ্লুত কৰিলে। সময়ৰ হাতত ধৰি তথাপিও মনত পৰিছে চনটো আছিল 1987 চন। এই সতীৰ্থ সন্মিলনে আমাক জীয়াই থকাৰ সঞ্জীৱনী প্ৰদান কৰিছে। এই অনুষ্ঠান আমি আগলৈও আগবঢ়াই লৈ যাম, ক'লে অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াই। আমাৰ যথেষ্টখিনি সতীৰ্থ ইতিমধ্যে ভিক্টিমাইজ হৈছে NDFB আৰু আলফাৰ লগত। আৰু নতুন পুলিচৰ প্ৰজন্মৰ কাৰণে আমি এটা সেন্দুৰীয়া ৰাস্তা আমি তেওঁলোকৰ কাৰণে আনি দিছোঁ। এইটোৱে আমাক যেন জীয়াই থকাৰ এটা সঞ্জীৱনী সুধা দিছে আজি, যেন আমাৰ আৰু আয়ুস যেন বাঢ়িছে আজিৰ আমি এনেকৈ একেলগে লগ পোৱাৰ, তেনেকুৱা মোৰ অনুভৱ হৈছে। অকল মোৰ নহয় চাগে, ইয়াত আজি সমবেত হোৱা সকলোৰে তেনেকুৱা ভাৱ হৈছে। আমি আশা কৰিম আগলৈও এনেকৈ এইটো আমাৰ অনুষ্ঠানটো আগবঢ়াই লৈ যাব পাৰিম। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে অভিলাষা বৰা, নিউজ লাইভ, গুৱাহাটী।